সকল মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টো আপোনালোকৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হ'ব। আজি এই ভিডিঅ'টোত মই আপোনালোকক যেতিয়া আপোনালোকৰ লগত এনেকুৱা ধৰণৰ পেন কাৰ্ড থাকে, এই পেন কাৰ্ডখনত যদি আপোনালোকৰ নামটো ভুল হৈ থাকে বা আপোনালোকৰ যদি তাত ডেট অফ বাৰ্থটো ভুলকৈ প্ৰিণ্ট হৈ আছে বা আপোনালোকৰ যদি মা দেউতাৰ নামটো ভুল হৈ আছে, কেতিয়াবা এনেকুৱা সময় আহি যায় যেতিয়া আপোনালোকৰ পেন কাৰ্ডত থকা নামটো আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত নিমিলে বা গোটেই ডিটেইলছখিনি ইখন কাৰ্ডৰ লগত সিখন কাৰ্ড নিমিলে, তেতিয়া বহুত প্ৰব্লেম হয় যিকোনো ক্ষেত্ৰত। মই আজি এই ভিডিঅ'টো যদি আপোনালোকক এখন পেন কাৰ্ডত যেতিয়া আপোনালোকৰ নাম বা ডেট অফ বাৰ্থ বা মা দেউতাৰ নামটো ভুল হৈ থাকে, তেতিয়া কেনেকৈনো অনলাইন যোগেদি আপোনালোকে সেইটো শুদ্ধ কৰিব পাৰিব, মই অতি সহজভাৱে আপোনালোকক দেখাই দিম। যেতিয়া আপোনালোকে অনলাইন এপ্লাই কৰিব, এমাহমানৰ পিছত আপোনালোকৰ নিজৰ ঘৰলৈ পোষ্ট অফিচৰ যোগেদি এনেকুৱা ধৰণৰ কাৰ্ডখন আপোনালোকৰ আহি যাব। একদম প্ৰব্লেম নাই, অতি সহজভাৱে আপোনালোকে এইটো অনলাইন যোগে আপোনালোকে এপ্লাই কৰিব পাৰিব। যিহেতু আধাৰ কাৰ্ড আৰু পান কাৰ্ডত সকলোৰে নামটো একে হৈ থাকিলে ভৱিষ্যতেও একো প্ৰব্লেম নাথাকে। চ' আপোনালোকৰ পান কাৰ্ডখনত যদি নামটো ভুল হৈ আছে, মই আজি অতি সহজভাৱে আপোনালোকক দেখাই দিম কেনেকৈ আপোনালোকে অনলাইন যোগে নিজৰ মোবাইলতে সেইখিনি শুদ্ধ কৰিব পাৰিব। চ' আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভৱিষ্যতে যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিব বিচাৰিছে, তেতিয়াহ'লে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো প্ৰেছ কৰি থ'ব। আৰু আপোনালোকে মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকতো ফ'ল' কৰিব পাৰে। আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে জানি লওক অতি সহজভাৱে কেনেকৈ আপোনালোকে ঘৰত থাকি নিজৰ পেন কাৰ্ডত থকা নামবোৰ শুদ্ধ কৰিব পাৰিব। ফাৰ্ষ্টতে আপুনি যিকোনো এটা ব্ৰাউজাৰত গুগলত আপোনালোকে টাইপ কৰক NSDL পেন কাৰ্ড, সেইটো ইয়াতে টাইপ কৰি লওক। টাইপ কৰাৰ পিছত তলতে এইটো চাওক NSDL পেন কাৰ্ড অপশ্যন ওলাইছে, তাতে ক্লিক কৰক। এতিয়া আপোনালোকে ইয়াতে দেখিবলৈ পাইছে চাওক অনলাইন পেন এপ্লিকেশ্যন, ইয়াতে আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত তেওঁলোকৰ হোম পেজটো ইয়াতে অ'পেন হৈ যাব। ইয়াতে চাওক অনলাইন পেন এপ্লিকেশ্যন লিখা আছে। এতিয়া আমি গোটেই ডিটেইলছখিনি ইয়াত ফিল আপ কৰিব লাগিব। তলে যদি মন কৰে ইয়াতে চাওক এপ্লাই অনলাইন আছে, তাতে আমি ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক এপ্লিকেশ্যন টাইপটো চিলেক্ট কৰিব লাগিব। ইয়াতে তিনিটা অপশ্যন ইয়াতে আপোনালোকে দেখিবলৈ পাব। চাওক একেবাৰে তলৰ অপশ্যন যিটো চেঞ্জেছ এণ্ড কাৰেকশ্যন ইন এক্সিষ্টিং পেন কাৰ্ড, সেইটো আমি চিলেক্ট কৰি ল'ম আমি যেতিয়া যিকোনো কাৰেকশ্যন কৰিবলগীয়া হয়। এতিয়া কেটেগৰী ইয়াতে আমি কি চিলেক্ট কৰিম, ইণ্ডিভিজুৱেল এটা অপশ্যন আছে, ইণ্ডিভিজুৱেলটো চিলেক্ট কৰি ল'ম, কাৰণ আমাৰ নিজৰ পাৰ্চনেল ডিটেইলছে আমি চেঞ্জ কৰিম। চ' ইয়াতে চাওক এপ্লিকেশ্যন ইনফৰ্মেশ্যন আছে, আমি এতিয়া এপ্লিকেণ্টজনৰ গোটেই ডিটেইলছখিনি ইয়াতে ভৰাব লাগিব। এতিয়া প্ৰথমে নামটো ইয়াতে আমি ভৰাম। নামটো ইয়াতে আপোনালোকে যদি তেওঁ মেইল হয় শ্ৰীটো ইয়াতে লিখিব। তাৰপিছত ইয়াতে চাওক ছাৰ নেমটো লিখিব লাগিব, ইয়াতে ফাৰ্ষ্ট নেম দিব লাগিব, আৰু যদি মিডল নেম কিবা আছে ইয়াতে আপোনালোকে লিখিব লাগিব। লগতে ডেট অফ বাৰ্থটো ইয়াতে আপোনালোকে চিলেক্ট কৰিব লাগিব। ফৰ্মেটটো দি থোৱা আছে, সেইটো ফৰ্মেটত ইয়াতে আপোনালোকে চিলেক্ট কৰি ল'ব। ইয়াতে তলতে অপশ্যন আছে, আপোনালোকে সেইটো চিলেক্ট কৰি ল'ব। তাৰপিছত এটা আপোনালোকৰ ইমেইল ID দিব, যিটো আপোনালোকৰ সদ্যহতে ইউজ হৈ থাকে ইমেইল ID টো দিব। লগতে ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰটো দিব লাগিব। তাৰপিছত ইয়াতে চাওক ৱেডাৰ চিটিজেন অফ ইণ্ডিয়া, সেইটো আপোনালোকে য়েছ কৰি দিব। য়েছ কৰাৰ পিছত ইয়াতে চাওক আপোনাৰ যি আগৰ পেন নাম্বাৰটো আছিলে, সেই পেন নাম্বাৰটো ইয়াতে আপোনালোকে টাইপ কৰিব। তাৰপিছত ইয়াতে এটা ক্লিক কৰিব লাগিব, টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে, সেইটো আপোনালোকে ইয়াতে টিক কৰি পেলাই তললৈ যদি মন কৰে তলত এটা কেপচা কোড দিয়া আছে, সেই কেপচা কোডটো চাই পেলাই ইয়াতে আপোনালোকে লিখি ল'ব। এইটো দেখিছেনে কেপচা কোড দি থোৱা আছে, সেই কেপচা কোডটো ইয়াতে আপোনালোকে পঢ়ি ল'ব আৰু তলতে আপোনালোকে ছেম টু ছেম টাইপ কৰি পেলাই ইয়াতে ছাবমিট বটনত ক্লিক কৰি দিব। চ' আমি এতিয়া গোটেই ডিটেইলছখিনি এবাৰ ভৰাই দিম। এতিয়া আপোনালোকৰ যি এপ্লিকেণ্টৰ ডিটেইলছ আছে গোটেইখিনি ইয়াতে আমি ভৰাই লৈছোঁ। ভৰাৰ পিছত এতিয়া চাওক আমি ছাবমিট বটনটোত ক্লিক কৰিম। ছাবমিট বটনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত আকৌ এখন নতুন পেজ অ'পেন হৈ যাব, য'ত আপোনালোকে এটা ট'কেন নাম্বাৰ জেনেৰেট হোৱা দেখিবলৈ পাব। এইটো চাওক ট'কেন নাম্বাৰটো জেনেৰেট হৈ গৈছে। এতিয়া নেক্সট আমি তলত যি কণ্টিনিউ উইথ পেন এপ্লিকেশ্যন ফৰ্ম আছে তাতে আমি ক্লিক কৰি দিম। তাত ক্লিক কৰাৰ লগে লগে আকৌ এখন নতুন পেজ অ'পেন হৈ যাব, য'ত আমি এপ্লিকেণ্টজনৰ গোটেই ডিটেইলছখিনি ভৰাব লাগিব। ইয়াতে চাওক দেখিবলৈ পাইছে গাইডলাইনছখন আছিলে অলৰেডি। প্ৰথম ষ্টেপটো হ'ব আমি তেখেতৰ পাৰ্চনেল ডিটেইলছখিনি ইয়াতে ফিল আপ কৰিব লাগিব। তাৰপৰা নেক্সট 3 নম্বৰ ষ্টেপত আমি যি কণ্টেক্ট এণ্ড আদাৰ ডিটেইলছ আছে সেইখিনি আমি ফিল আপ কৰি ল'ম। আৰু 4 নম্বৰ ষ্টেপ এটা আছে, সেই ষ্টেপত আমি কি হ'ব যি ডকুমেণ্ট আছে সেই ডকুমেণ্টসমূহ আমি আপলোড কৰিব লাগিব। চ' আমি এটা এটাকৈ এতিয়া কৰি যাম। ইয়াত লিখা আছে চাওক হাউ ডু ইউ ৱান্ট টু ছাবমিট ইউৰ পেন এপ্লিকেশ্যন ডকুমেণ্ট। 3টা অপশ্যন দিয়া হৈছে কেনেকৈ আপুনি ছাবমিট কৰিব। ফাৰ্ষ্টটো হৈছে ছাবমিট ডিজিটেলি থ্ৰু KYC এণ্ড ই-চাইন, সেইটো এটা অপশ্যন আছে। তাৰপিছত ছাবমিট স্কেন ইমেজেছ থ্ৰু ই-চাইন আছে, সেইটো এটা অপশ্যন দিয়া হৈছে। আৰু এটা নেক্সট অপশ্যন দিছে, সেইটো হৈছে চাওক ফৰৱাৰ্ড এপ্লিকেশ্যন ডকুমেণ্ট ফিজিকেলি। চ' আমি যিহেতু অনলাইন কৰিছোঁ, আমি ছেকেণ্ড অপশ্যনটোকে ক্লিক কৰি ল'ম, সেইটো হৈছে ছাবমিট স্কেন ইমেজেছ থ্ৰু ই-চাইন। তলত কেইটামান অপশ্যন দিয়া হৈছে, এইটো চাওক প্ৰথমটো দিয়া হৈছে ৱেডাৰ ফিজিকেল পেন কাৰ্ড ইজ ৰিকুৱাৰ্ড। আপোনালোকক ফিজিকেল পেন কাৰ্ড যদি লাগে ফিজ দিব লাগিব, আৰু আপোনালোকে য়েছত ক্লিক কৰি তলৰ গোটেই ডিটেইলছখিনি ফিল আপ কৰি ল'ব। তলত চাওক আপোনালোকৰ যি পেন নাম্বাৰটো আছে, সেই পেন নাম্বাৰটো আপোনালোকে দেখিবলৈ পাব। আপোনালোকে এবাৰ চেক কৰি ল'ব পেন নাম্বাৰটো শুদ্ধ হৈছে নে নাই হয়। এইটো চাওক পেন নাম্বাৰটো ওলাই পৰিছে। নেক্সট এতিয়া আধাৰ নাম্বাৰ, ইণ্ডিভিজুৱেলে যোনে এপ্লাই কৰিছে, এতিয়া আধাৰ নাম্বাৰটো আপোনালোকে দিব লাগিব, ইয়াতে টিক কৰি ল'ব। আৰু সেই আধাৰ কাৰ্ডখনত থকা আধাৰ নাম্বাৰটো লাষ্ট 4টা ডিজিট আপোনালোকে ইয়াতে ফিল আপ কৰি দিব লাগিব। চ' 4টা ডিজিট আপোনালোকে ইয়াতে এণ্ট্ৰি কৰাৰ পিছত ইয়াতে চাওক EID নাম্বাৰ যি অপশ্যন আছে তাতো আপোনালোকে টিক কৰি লওক।
টিক কৰাৰ পিছত আকৌ তললৈ যদি মন কৰে ইয়াত দিয়া আছে চাওক নেম এজ পাৰ আধাৰত আপোনালোকৰ নামটো কি ধৰণে আছে সেই নামটো আপোনালোকে ইয়াতে টাইপ কৰি লওক টাইপ কৰাৰ পিছত গুডছ এণ্ড ছাৰ্ভিচ টেক্স নাম্বাৰ আছে এইটো দৰকাৰী নহয় সেইটো আপোনালোকে ফিল আপ নকৰিলেও হ'ব নেক্সট যদি তললৈ চাই তলত আৰু এটা অপশ্যন আছে চাওক ফুল নেম অফ দ্য এপ্লিকেণ্টজনৰ ফুল নেমটো আপোনালোকে ইয়াতে দেখিবলৈ পাব যি আপোনালোকে প্ৰথম ষ্টেপটোত আপোনালোকে লিখি দিছিলে ইয়াৰ ফুল নেমটো চাই ল'ব নেম ডেট ইউ উড প্ৰিণ্টেড অন পেন কাৰ্ডত আপোনালোকৰ নামটো কি ধৰণে প্ৰিণ্টেড হোৱা বিচাৰিছে সেই নামটো ইয়াত দেখিবলৈ পাইছে নেক্সট চাওক ডেট অফ বাৰ্থত যদি আপোনালোকে চেঞ্জ কৰিব বিচাৰিছিলে তাত ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে লিখি ল'ব জেণ্ডাৰটোত আপোনালোকে ইয়াতে টিক কৰি দিব টিক কৰাৰ পিছত ইয়াতে জেণ্ডাৰটো আপোনালোকে চিলেক্ট কৰি দিব এপ্লিকেণ্টজনৰ জেণ্ডাৰ কি হয় মেল নে ফিমেল হয় তাৰপৰা নেক্সট ষ্টেপকেইটাত আমাৰ যদি ফটো যদি চেঞ্জ কৰিবলগীয়া হৈ আছে আগৰ যি পেন কাৰ্ডখনত ফটো আছিলে এতিয়া যদি নতুন আপোনালোকে ফটো দিব বিচাৰিছে তো ফটো মিছমেচত আপোনালোকে টিক কৰি দিব তেনেদৰে আপোনালোকে যদি ছিগনেচাৰটো চেঞ্জ কৰি দিব বিচাৰিছে নতুনখনত যি কাৰেকশ্যন কৰিব তাতো আপোনালোকে ইয়াতে টিক কৰি দিব তাৰপৰা নেক্সট আছে চাওক ডিটেইলছ অফ পেৰেণ্টছ এপ্লিকেবল অনলি ফৰ ইণ্ডিভিজুৱেল এপ্লিকেণ্ট চ' ডিটেইলছ অফ পেৰেণ্টছৰ ক্ষেত্ৰতো আপোনালোকে ইয়াতে টিক কৰিব পাৰে যদি পেৰেণ্টছৰ ডিটেইলছ আপোনালোকে চেঞ্জ কৰিব বিচাৰিছে হুৱেডাৰ মাদাৰ ইজ ছিংগল পেৰেণ্টছ এণ্ড ডু ইউ আৰ উইচ টু এপ্লাই ফৰ পেন বাই ফাৰ্নিচিং দ্য নেম অফ ইউৰ মাদাৰ অনলি যদি আপোনালোকৰ মাৰ নামটো দিব বিচাৰিছে তেতিয়া আপোনালোকে য়েছত ক্লিক কৰি দিব তাৰপিছত নেক্সট ইয়াতে আপোনালোকৰ ফাদাৰ ডিটেইলছখিনি দিব লাগিব আপোনাৰ দেউতাৰ নামৰ ক্ষেত্ৰত যি আছে সেই নামটো ইয়াতে দিব লাগিব আৰু ইয়াতে লিখিছে যে আপোনালোক বিয়া পতা মহিলায়ো নিজৰ দেউতাৰ নামটো দিব লাগিব বুলি দিছে চ' দেউতাৰ প্ৰথমে উপাধিটো দিব তাৰপিছত মিডল নেমটো দিব ফাৰ্ষ্ট নেমটো দিব কি হয় তাৰপিছত নেক্সট তেখেতৰ ইয়াতে মিডল নেমটো দি ল'ব চ' পেন কাৰ্ডত একচুৱেলি যিমান মই দেখিছোঁ সকলোৰে দেউতাৰ নামেই থাকে চ' মাৰ নাম যদি দিব বিচাৰিছে ইয়াতে অপশ্যনেল আছে মাৰ নামটো দিব পেৰেণ্টছ নেম টু বি প্ৰিণ্টেড অন দ্য পেন কাৰ্ড ফাদাৰ্ছ নেম নে মাদাৰ্ছ নেম যিটো আপোনালোকে প্ৰিণ্ট কৰিব বিচাৰিছে সেইটো ক্লিক কৰি নেক্সটত ক্লিক কৰক নেক্সটত ক্লিক কৰাৰ লগে লগে আমাৰ এতিয়া চাওক পাৰ্চনেল ডিটেইলছখিনি অলৰেডি আমি ফিল আপ কৰি দিলোঁ এতিয়া আমি নেক্সট ষ্টেপটো হ'ব কণ্টেক্ট এণ্ড যি আদাৰ ডিটেইলছ আছিলে সেই ষ্টেপৰ যি ইনফৰমেশ্যনবোৰ আছে সেই ইনফৰমেশ্যনবোৰ আমি ফিল আপ কৰিম প্ৰথমে চাওক এড্ৰেছ ফৰ কমিউনিকেশ্যন এতিয়া প্লিজ টিক দ্য এপ্লিকেবল আপোনালোকৰ এড্ৰেছটো কি হয় অফিচ হয় নে ৰেচিডেঞ্চ হয় যদি ৰেচিডেঞ্চ হয় ৰেচিডেঞ্চত ক্লিক কৰক নেক্সট এতিয়া এড্ৰেছৰ গোটেই ডিটেইলছখিনি দি দিয়ক ইয়াতে চাওক ব্লক নাম্বাৰ কি হয় ডোৰ কি হয় দিব নেম অফ দ্য প্ৰিমিচেছ বা ভিলেজ কি হয় দিব পোষ্ট অফিচটো কি পৰে সেইটো দি দিব চাব ডিভিজন কি হয় চাব ডিভিজনৰ ডিটেইলছ ইয়াতে লিখি দিব টি ডিষ্ট্ৰিক্ট বা টাউন কি হয় সেইটো ইয়াতে লিখিব কাণ্ট্ৰিৰ নামটো আপোনালোকে ইয়াতে ড্ৰেগ ডাউন কৰি ইণ্ডিয়াটো চিলেক্ট কৰি ল'ব আপোনালোকৰ আধাৰ কাৰ্ডৰ যি এড্ৰেছ থাকে সেই এড্ৰেছ মতে ইয়াতে আপোনালোকে ছেম টু ছেম ফিল আপ কৰি দিব যাতে পিছত আপলোড কৰোঁতে প্ৰব্লেম নহয় চ' ইয়াতে আপোনালোকে ষ্টেটখন আছাম চিলেক্ট কৰক পিন ক'ডটো আপোনালোকে ইয়াতে দি দিয়ক জিপ ক'ডটো দি দিব জিপ ক'ডটো দিয়াৰ পিছত তললৈ যদি আপোনালোকে মন কৰে চাওক ইয়াৰ আৰু এটা অপশ্যন আছে ইফ ইউ ডিজায়াৰ টু আপডেট ইউৰ আধাৰ এড্ৰেছ গিভ ৰিকুৱাৰ্ড ডিটেইলছ এণ্ড ছাবমিট প্ৰুফ অফ এড্ৰেছ চ' এইটো আমাক এতিয়া নালাগে আমি নামটোৱে চেঞ্জ কৰিছোঁ নেক্সট আমি টেলিফোন নাম্বাৰ আৰু ইমেইল আইডিটো আপডেট হ'বলৈ ইয়াতে টিক কৰি ল'ম তাৰপিছত সেই টেলিফোন নাম্বাৰটোৰ কাৰণে আমি ইয়াতে ISD কোড ইণ্ডিয়াটো চিলেক্ট কৰি ল'ম চ' এতিয়া আপোনালোকে ISD যি কোড আছে সেই কোডটো আপোনালোকে ইয়াতে চিলেক্ট কৰক ইণ্ডিয়াটো চিলেক্ট কৰি লওক আপোনালোকে টেলিফোন নাম্বাৰটো অলৰেডি আহি যাব এতিয়া ইমেইল আইডিটো চেক কৰি চাওক শুদ্ধ হৈছে নে নাই হোৱা ঠিক আছে তাৰপিছত চাওক মেনশ্যন আদাৰ পাৰ্মানেণ্ট একাউণ্ট নাম্বাৰ আপোনাৰ যদি এখনতকৈ দুখন বা তিনিখন পেন নাম্বাৰ আছিলে বা পেন কাৰ্ড আছিলে তেতিয়া ইয়াৰ পেন নাম্বাৰবোৰ ইয়াতে লিখি আপোনালোকে নেক্সট ক্লিক কৰি দিব যদি নাই আপোনালোকে এইটো ব্লেংক ৰাখি নেক্সটত ক্লিক কৰিব এতিয়া চাওক কণ্টেক্ট এণ্ড আদাৰ ডিটেইলছ হৈ গ'ল এতিয়া নেক্সট কামটো হৈছে আমি এতিয়া ডকুমেণ্টখিনি আপলোড কৰিম চ' ইয়াতে দিয়া হৈছে চাওক ডকুমেণ্ট ছাবমিটেড এজ প্ৰুফ অফ আইডেণ্টিটি লাগিব প্ৰুফ অফ এড্ৰেছ লাগিব আৰু প্ৰুফ অফ ডেট অফ বাৰ্থ চ' এইখন ডকুমেণ্ট এতিয়া আমি আপলোড কৰিব লাগিব চ' আমি এখনকৈ ডকুমেণ্ট কি কিনো দিব লাগে আমি চাওঁচোন প্ৰথম হৈছে প্ৰুফ অফ আইডেণ্টিটি প্ৰুফৰ কাৰণে ইয়াতে বহুত ডকুমেণ্ট দিয়া আছে আপোনালোকে এখনকৈ পঢ়ি চাব কিন্তু সকলোতকৈ ভাল ডকুমেণ্ট আপোনালোকে যদি আপলোড কৰিব বিচাৰে সেইখন আধাৰ কাৰ্ড যি আছে আধাৰ কাৰ্ডখন আমি চিলেক্ট কৰি ল'ব আধাৰ কাৰ্ড দিম নেক্সট আমি প্ৰুফ অফ এড্ৰেছৰ ক্ষেত্ৰতো আমি আধাৰ কাৰ্ডখনেই দিম যিহেতু আমি আধাৰ কাৰ্ডৰ মতে এড্ৰেছটো ফিল আপ কৰিছিলোঁ চ' আধাৰ কাৰ্ডখনেই আমি ইয়াতে চিলেক্ট কৰি ল'ম তললৈ আপোনালোকে চাওক আধাৰ কাৰ্ডখন তলৰ ফালে আছে আপোনালোকৰ যদি ওচৰত আধাৰ কাৰ্ড নাই আপোনালোকে বেলেগ কাৰ্ডো আপোনালোকে চিলেক্ট কৰিব পাৰে আপোনালোকে ড্ৰেগ ডাউন কৰি চাই ল'ব কি ডকুমেণ্ট দিলে আপোনালোকৰ সুবিধা হ'ব চ' প্ৰুফ অফ ডেট অফ বাৰ্থ চ' আধাৰ কাৰ্ডত ডেট অফ বাৰ্থটো থাকে চ' আমি এইটোৰ ক্ষেত্ৰতো আমি আধাৰ কাৰ্ডখনেই দিম এইটো চাওক আধাৰ কাৰ্ডখন আমি চিলেক্ট কৰি লৈছোঁ ঠিক আছে নেক্সট প্ৰুফ অফ পেন যিহেতু আমি কাৰেকশ্যনহে কৰিছোঁ আমাৰ ওচৰতো অলৰেডি এখন পেন কাৰ্ড আছিলে যদি আছে আপোনালোকে কপি অফ পেন কাৰ্ড দিব যদি আপোনালোকে সেই পেন কাৰ্ডখন হেৰাই গৈছে তেতিয়া ন' ডকুমেণ্ট দিব যদি পেন কাৰ্ডখন লগত আছে আপোনালোকে যদি স্কেন কৰি ৰাখিছিলে কপি অফ পেন কাৰ্ড দি দিব চ' এতিয়া আমি ডিক্লেৰেশ্যন এটা ফিল আপ কৰিব লাগিব ইয়াতে আপোনালোকৰ নামটো দি দিব এপ্লিকেণ্টজনৰ নামটো দিব নেক্সট ইয়াতে হিমছেল্ফ হাৰছেল্ফ আছে সেই অপশ্যনটো ইয়াতে টিক কৰি দিয়ক আৰু এতিয়া ইয়াতে লিখিব লাগিব আপোনালোকে কেইখন ডকুমেণ্ট ছাবমিট কৰিছে মানে আপলোড কৰিব যিহেতু মই আধাৰ কাৰ্ড আৰু পেন কাৰ্ড আপলোড কৰিম দুখন হ'ব চ' আমি ইয়াতে 2 লিখি ল'ম তো আপোনালোকে প্লেচটো দিব আৰু ডেটটো অট'মেটিক ওলাই যাব
ইয়াতে গোটেই ডিটেইলছখিনি ভৰাই দিব। ভৰাই দিয়াৰ পিছত নেক্সট এতিয়া আমাৰ কামটো হ'ব আমি ফটো আৰু ছিগনেচাৰ বা ডকুমেণ্ট যি আছে সেইখিনি আমি এতিয়া আপলোড কৰিম। ইয়াতে চাওক অপশ্যন দেখিবলৈ পাইছেনে? প্ৰথমে আমি ফটোখন আপলোড কৰি ল'ম। ফটোখন আপলোড কৰিব হ'লে এই টিকটোত ক্লিক কৰিম। একচেপ্টেড ফৰ্মেট চাওক দিয়া আছে 200 DPI হ'ব লাগিব আৰু ডাইমেনশ্যন আৰু চাইজবোৰ ইয়াতে তেওঁলোকে দি থৈছে, আপোনালোকে সেইমতে ফটোখন বনাই ল'ব, ঠিক আছে। আৰু মেক্সিমাম ফাইল চাইজটো ইমেজখনৰ কিমান দিছে 50 KB। আৰু এটা তেওঁলোকে দিছে যে সেই ডকুমেণ্টখন কোনো ধৰণৰ আপোনালোকে পাছৱৰ্ড প্ৰটেক্টেড কৰি নথ'ব, মানে আধাৰ কাৰ্ডখনত যেনেকৈ পাছৱৰ্ড দিব লাগে তেতিয়াহে খোল খায় তেনেকুৱা ধৰণৰ কৰিব। চ' আমি এতিয়া প্লাছ চিনটোত ক্লিক কৰি দিম। নেক্সট ছিগনেচাৰৰ ক্ষেত্ৰতো ইয়াতে চাওক দিয়া আছে 200 DPI হ'ব লাগিব, লগতে তেওঁলোকে ডাইমেনশ্যনটো দি দিছে কিমান চাইজৰ ভিতৰত বনিব লাগিব। চ' সেইটো আপোনালোকে নিজে বনাই ল'ব আৰু ফাইল চাইজটো মেক্সিমাম 50 KB হ'ব লাগিব। চ' নেক্সট এতিয়া চাওক ছাপৰ্টিং ডকুমেণ্ট আমি কি দিছিলোঁ, আধাৰ কাৰ্ড আৰু পেন কাৰ্ড দিছিলোঁ, সেনেকৈ ইয়াতে এড ডকুমেণ্টত ক্লিক কৰি ল'ব। ক্লিক কৰাৰ লগে লগে তলত আপোনালোকে গোটেই ডকুমেণ্টখিনি আপলোড কৰি দিব। ইয়াতে চাওক মেক্সিমাম চাইজ কি দি থৈছে 300 KB হ'ব লাগিব PDF ফৰ্মেটত, ঠিক আছে। চ' এইটো আমি বনাই ল'ম ডকুমেণ্টখিনি। এতিয়া এখন এখনকৈ আমি আপলোড কৰি আপোনালোকক দেখাম। এইটো চাওক প্ৰথমে মই ফটোখন আপলোড কৰি দেখাইছোঁ। ফটোখন মই অলৰেডি যি তেওঁলোকে চাইজ দিছিলে সেই চাইজটোত মই অনলাইন বনাই লৈছিলোঁ। ইয়াতে আপোনালোকে অ'পেন কৰি দিব, চিলেক্ট কৰি পেলাই তাৰপিছত আপলোড যি অপশ্যনটো আছে আপলোডত ক্লিক কৰি দিয়ক। ফটোখন আপলোড হৈ গ'ল। নেক্সট এতিয়া আমাৰ কাম হ'ব ছিগনেচাৰটো আমি আপলোড কৰিম। যদি আপোনালোকে চাইজটো বনাব নোৱাৰে, অনলাইন বহুত ৱেবছাইট আছে, ৱেবছাইটতো আপোনালোকে ফটো আৰু ছিগনেচাৰটো বনাই ল'ব, বা আপোনালোকৰ যদি মাইক্ৰ'ছফ্ট অফিচ আছে তাত মাইক্ৰ'ছফ্ট অফিচ পিকচাৰ মেনেজাৰ অপশ্যন আছে, তাতে সেই ফটো বা ছিগনেচাৰখন বনাই ল'ব চাইজ মতে। চ' আমি এতিয়া ছিগনেচাৰটো আপলোড কৰি দিলোঁ। নেক্সট এতিয়া আমি যি ডকুমেণ্ট আছিলে ছাপৰ্টিং ডকুমেণ্টখিনি আপলোড কৰিম। প্ৰথমে আমি আধাৰ কাৰ্ডখন আপলোড কৰি ল'ম। আধাৰ কাৰ্ডখন আপলোড কৰিব ইয়াতে এড ডকুমেণ্টত ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে ইয়াতে আমি আধাৰ কাৰ্ডখন চিলেক্ট কৰি ল'ম। তাত দিছে যে আধাৰ কাৰ্ডখন যিহেতু পাছৱৰ্ড প্ৰটেক্টেড থাকে, আপুনি সেই পাছৱৰ্ড প্ৰটেক্টেড নথকা আধাৰ কাৰ্ডখনেই ইয়াতে আপোনালোকে আপলোড কৰিব লাগিব, ঠিক আছে। চ' আপোনালোকে আকৌ এখন আধাৰ কাৰ্ড নিজে এখন বনাই ল'ব। বনোৱাৰ পিছত ইয়াতে আপোনালোকে অ'পেনত ক্লিক কৰিব। অ'পেনত ক্লিক কৰাৰ পিছত নেক্সট তলত আমি পেন কাৰ্ডখন আপলোড কৰিম, যিটো আপোনালোকে PDF ফৰ্মেটত ৰাখি থৈছিলে। ইয়াতে প্লাছ অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত আপোনালোকে পেন কাৰ্ডখন য'ত চিলেক্ট কৰি থৈছিলে সেইখন আপোনালোকে ইয়াতে আপলোড কৰি দিয়ক। ইয়াতে চাওক আপলোড অপশ্যন আছে, তাতে আপলোড কৰি দিয়ক। এতিয়া আপোনালোকৰ ছাপৰ্টিং ডকুমেণ্টসমূহ আপলোড হৈ গৈছে। চ' যদি আপোনালোকৰ কিবা ধৰণৰ ভুল হৈ গৈছে তেতিয়া ইয়াতে ৰিমুভ অপশ্যনো আছে, আপোনালোকে সেই ডকুমেণ্টখন ৰিমুভ কৰি আকৌ এবাৰ আপলোড কৰি দিব পাৰে, ঠিক আছে। আপলোড কৰাৰ পিছত আপোনালোকে নেক্সট তলত যদি আপোনালোকে চাই ছাবমিট বটনটো আছে, ছাবমিট বটনত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফটোকেইখন গোটেই ডিটেইলছখিনি আপলোড হৈ গ'ল। ইয়াতে চাওক ইয়ৰ এপ্লিকেশ্যন ইজ ছাবমিটেড, প্লিজ কনফাৰ্ম ডিটেইলছ। এতিয়া আমাক নেক্সট কিছুমান ডিটেইলছ কনফাৰ্মেশ্যন কৰি দিব লাগিব। এইটো চাওক প্ৰথমে আপোনালোকে ইয়াতে পেন কাৰ্ডখনৰ নাম্বাৰটো দেখিবলৈ পাব। নেক্সট এতিয়া আমি আধাৰ কাৰ্ডখনৰ যি ফাৰ্ষ্ট 8টা ডিজিট থাকে সেই প্ৰথম 8টা নাম্বাৰ ইয়াতে আমি লিখি ল'ম। নেক্সট আপোনালোকৰ চাওক গোটেই ডিটেইলছখিনি ইয়াত ওলাই পৰিব, আপুনি এবাৰ চেক কৰি ল'ব যে গোটেইখিনি শুদ্ধ হৈছে নে নাই হোৱা, ঠিক আছে। যদি ভুল হৈছে তলত এটা এডিট অপশ্যন আছে, আপোনালোকে সেই এডিট অপশ্যনত গৈও আকৌ শুদ্ধ কৰি ল'ব পাৰে। চ' গোটেইখিনি চোৱাৰ পিছত যদি শুদ্ধ হৈ আছে তেতিয়া আপোনালোকৰ তলত যি প্ৰচিড অপশ্যন আছে প্ৰচিড অপশ্যনত ক্লিক কৰি দিব। যদি ভুল হৈ আছিলে এডিটত কৰি আকৌ প্ৰচিড কৰি দিব। এতিয়া আমাৰ পে'মেণ্ট কৰিবলৈ দিছে। প্ৰথমে চাওক ডিমাণ্ড ড্ৰাফ্ট অপশ্যনটো আছে, কেনেকৈ আমি পে'মেণ্ট কৰিম। ছেকেণ্ড অনলাইন পে'মেণ্ট থ্ৰু পে'টিএম আছে। থাৰ্ডটো আছে অনলাইন পে'মেণ্ট থ্ৰু বিল ডেস্ক। চ' আমি এতিয়া অনলাইন পে'মেণ্ট থ্ৰু পে'টিএম কৰিম, য'ত আমি ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ড ইউজ কৰিব পাৰিম, ঠিক আছে। তলে যদি মন কৰে পে'মেণ্টৰ যি আপোনালোকৰ ডিটেইলছখিনি আছে গোটেই ডিটেইলছখিনি ইয়াত লিখা আছে, আপুনি এবাৰ পঢ়ি চাই ল'ব কিমান পে'মেণ্ট কৰিব লাগে। তলে যদি মন কৰে ইয়াতে এটা টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে, তাতে আপোনালোকে এগ্ৰী কৰিব লাগিব। ইয়াতে চাওক টিকত এগ্ৰী কৰি দিয়ক। তাৰপিছত প্ৰচিড টু যি পে'মেণ্ট অপশ্যন আছে তাতে আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে সেই পে'মেণ্ট গেটৱেটো আপোনালোকে অ'পেন হৈ যাব। ইয়াতে চাওক কনফাৰ্ম কৰিবলৈ দিছে 106 টকা, ঠিক আছে। 106 টকা আপোনালোকে কনফাৰ্ম কৰি দিয়ক। তাৰপিছত নেক্সট এনেকুৱা এখন পেজ আপোনালোকে দেখিবলৈ পাব, য'ত এতিয়া পে'মেণ্ট অপশ্যনবোৰ দিয়া হৈছে। মই যিহেতু ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড ইউজ কৰিছোঁ, মই সেইকাৰণে প্ৰথম অপশ্যন যিটো দিয়া হৈছে সেইটো চাওক প্ৰিপেইড ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড, তাতে মই ক্লিক কৰি দিম। ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক ডেবিট কাৰ্ড আৰু ক্ৰেডিট কাৰ্ডৰ গোটেই ডিটেইলছখিনি ভৰাবলৈ দিছে। কাৰ্ড নাম্বাৰটো আপোনালোকে ইয়াত ভৰাই দিব, লগতে এক্সপায়াৰী ডেট বা ভেলিডিটি ডেটটো ইয়াতে দিব আৰু CVV নাম্বাৰটো দি ইয়াতে যি পে' অপশ্যন আছে সেই পে' অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ লগে লগে অলপ দেৰি আপোনালোকে ৱেইট কৰিব। নেক্সট এতিয়া আপোনালোকৰ যি মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰলৈ এটা OTP যাব পে'মেণ্ট কৰিবৰ কাৰণে। OTPটো আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব। OTPটো এণ্টাৰ কৰাৰ পিছত আপোনালোকে ছাবমিট বটনটোত ক্লিক কৰি দিব। ছাবমিট বটনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যি পে'মেণ্ট আছে সেই পে'মেণ্টৰ গোটেই ডিটেইলছখিনি আহি যাব। ইয়াতে চাওক ছাকচেছ দেখাইছে, দেখিছেনে ট্ৰেনজেকশ্যন ষ্টেটাছ। চ' আপোনালোকে কণ্টিনিউ অপশ্যনটোত ক্লিক কৰক। কণ্টিনিউত ক্লিক কৰাৰ লগে লগে ইয়াতে আহিছে আধাৰ অথেণ্টিকেশ্যন। আধাৰ অথেণ্টিকেশ্যনটো প্ৰচিড ফাৰ্ডাৰ। এতিয়া প্ৰথমে আপোনালোকে নিজৰ আধাৰ যি কাৰ্ডখন আছে সেই আধাৰ কাৰ্ডখন আপোনালোকে অথেণ্টিকেট কৰিব লাগিব। চ' ইয়াতে টিক কৰি দিয়ক। টিক কৰাৰ পিছত তলত এটা অপশ্যন দেখিবলৈ পাব অথেণ্টিকেট, তাতে আপোনালোকে ক্লিক কৰক।
ক্লিক কৰাৰ লগে লগে তলত আৰু এটা অপশ্যন আপোনালোকে দেখিবলৈ পাইছে OTP জেনেৰেশ্যন। OTP জেনেৰেশ্যনত ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যি আধাৰ কাৰ্ডৰ লগত লিংক হৈ থকা মোবাইল নাম্বাৰটোলৈ এটা OTP যাব বা ইমেইল ID এড্ৰেছটোলৈও এটা OTP যাব ইমেইল IDটোলৈ। সেই OTPটো আপোনালোকে ইয়াতে এণ্ট্ৰি কৰি দিয়ক। এণ্ট্ৰি কৰি দিয়াৰ পিছত আপোনালোকে ছাবমিট বটনটোত ক্লিক কৰক। এতিয়া কি হ'ব, আপোনালোকৰ আধাৰ কাৰ্ডৰ অথেণ্টিকেশ্যনটো কমপ্লিট হৈ যাব। ইয়াতে চাওক কণ্টিনিউ উইথ ই-চাইন কৰক। কণ্টিনিউ উইথ ই-চাইন কৰাৰ লগে লগে আকৌ এখন পেজ অ'পেন হৈ যাব, য'ত এতিয়া আপোনালোকে চাওক আধাৰৰ গোটেই ডিটেইলছটো দিব লাগিব। ইয়াতে এটা টিক মাৰ্ক কৰিব লাগে, ইয়াতে চাওক টিক কৰি দিয়ক। টিক কৰাৰ পিছত আপোনালোকৰ যি আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডৰ নাম্বাৰটো আপোনালোকে ইয়াতে গোটেই নাম্বাৰটো ইয়াতে ভৰাই পেলাই চেণ্ড OTPত ক্লিক কৰক। চেণ্ড OTPত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সেই মোবাইল নাম্বাৰটোলৈ এটা OTP যাব। OTPটো আপোনালোকে ইয়াতে এণ্ট্ৰি কৰি পেলাই ভেৰিফাই OTPত ক্লিক কৰক। এতিয়া আপোনালোকৰ আধাৰ অথেণ্টিকেশ্যন হৈ আছে। ঠিক আছে, এতিয়া চাওক ছাকচেছ দেখাইছে, নট নাও কৰি দিয়ক। এনেকৈ এখন পেজ অ'পেন হৈ যাব, য'ত আপোনালোকৰ যি এপ্লিকেশ্যন ফৰ্মখন আছিলে সেই ফৰ্মখন আপোনালোকে নিজে চাব পাৰিব আপোনালোকে কি ফিল আপ কৰিলে। ইয়াতে চাওক ইয়াত দিয়া আছে একনলেজমেণ্টত দিয়া আছে থেংক ইউ ফৰ ইউজিং অনলাইন ফেচিলিটি ফৰ পেন এপ্লিকেশ্যন। মানে আপোনালোকৰ অলৰেডি ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হৈ গৈছে। আৰু যি এপ্লিকেশ্যনখন আছে এপ্লিকেশ্যনখন খুলিবৰ কাৰণে আপোনালোকৰ যি ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো ইয়াতে আপোনালোকে ভৰাব লাগিব, ডে মান্থ আৰু ইয়েৰ ফৰ্মেটত। ঠিক আছে, এইটো ভৰাৰ পিছত আপোনালোকে অ'কেত ক্লিক কৰি দিব। এতিয়া চাওক আপোনালোকে যি এপ্লাই কৰিছিলে বা যি আপোনালোকে ইনফৰ্মেশ্যন দিছিলে গোটেইখন আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মত আহি গৈছে। আৰু আপোনালোকে এইখন ডাউনলোডো কৰি থ'ব পাৰে। এইটো চাওক ডাউনলোড PDF অপশ্যন আছে, ভৱিষ্যতৰ কাৰণে থৈ দিব পাৰে। চ' ইয়াতো আপোনালোকে যদি অ'পেন কৰি চাব বিচাৰিছে আপোনালোকৰ যি ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো আপোনালোকে ফিল আপ কৰি দিব। ঠিক আছে, আপোনালোকে এনেকৈ ৰাখিব পাৰিব। চ' আৰু এটা আপোনালোকে চাওক ইমেইল IDটো যদি চেক কৰে ইমেইল ID দিলেও তেওঁলোকে এটা ইণ্টিমেশ্যন দি দিছে যে আপোনালোকে পেন এপ্লিকেশ্যনখন কাৰেকশ্যনৰ কাৰণে আপোনালোকে যি এপ্লিকেশ্যন কৰিছিলে তাৰ গোটেই ডিটেইলছখিনিও আপোনালোকে ইয়াতে চাব পাৰিব। বা আপোনালোকে যি প্ৰিণ্ট আউট কৰিব বিচাৰিছে এপ্লিকেশ্যন ফৰ্ম, তলত PDF দুটা আছে, সেই PDF দুটা আপোনালোকে ক্লিক কৰি পেলাই সেই এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে প্ৰিণ্ট কৰি ল'ব। আৰু ইয়াত আপোনালোকে সেই ডেট অফ বাৰ্থৰ পাছৱৰ্ডটো দি দিব। চ' কেইদিনমানৰ পিছত যদি আপোনালোকে মন কৰে আপোনালোকৰ ইমেইল IDলৈ আৰু এটা মেছেজ আহিব যে ইণ্টিমেশ্যন দিছে যে আপোনালোকে যি পেন কাৰ্ড এপ্লিকেশ্যন আপোনালোকে এপ্লাই কৰিছিলে কাৰেকশ্যনৰ কাৰণে সেইখন অলৰেডি হৈ গৈছে আৰু আপোনালোকৰ পোষ্ট অফিচলৈ সেই পেন কাৰ্ডখন অলৰেডি পঠাই দিয়া হৈছে। ঠিক আছে, আৰু অৰিজিনেলৰ যি কপিটো আছে অৰিজিনেল কপিটো আপোনালোকে ইয়াতে তলত দেখিবলৈ পাব। যি পেন কাৰ্ডখন আপোনালোকৰ কাৰেকশ্যন হৈ আহিব এইখন চাওক, এইখন আপোনালোকে মন কৰিব ইয়াত তলত দিয়া হৈছে। আৰু একেবাৰে তলত আপোনালোকে যি অৰিজিনেল পেন কাৰ্ডৰ কপিটো থাকে ছেম টু ছেম ইয়াতে দিয়া হৈছে, যাতে আপোনালোকে এইখনো কাটি কৰি বনাই ল'ব পাৰে। ঠিক আছে, চ' আপোনালোকে নিয়েৰেষ্ট যি পোষ্ট অফিচ আছে তাতো আপোনালোকে গৈ খবৰ কৰিব 15 দিনমানৰ পিছত। ভিডিঅ'টো যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকে ইনষ্টাগ্ৰাম আৰু ফেচবুকতো মোক ফ'ল' কৰিব পাৰে। আজিলৈ ইমানেই আছিলে, ধন্যবাদ।